আমাৰ মাজত মিগেন ভাই হেল চলাই আছে, দেখিছেনে বানপানীত কি পৰিস্থিতি হৈছে। এই ডুবিলে আৰু উঠিব নোৱাৰিব। ভাল লাগিছেনে? চুপাৰ চুপাৰ, এইবিলাক বানপানী চুপাৰ। সৰুতে উঠিছিলোঁ কলৰ ভেলত আৰু আজি উঠিছোঁ বৰ্তমান। তো দেখা পাইছে আপোনালোকে বানপানীৰ সময়ত বাছ কলৰ ভেলত উঠি কিনে অকণমান সময় মানে চালোঁ কেনেকুৱা লাগে সৰুকালৰ সেই ফিলিংটো। তো নাজানো ইমান ভালকৈ চলাব কাৰণে ইফাল ইফাল কৰিব দিগদাৰ হৈ যায়, তথাপিতো অকণমান চেষ্টা কৰিলোঁ। আৰু আপোনালোকে দেখা পাই আছে বাইহাটা চাৰিআলিত বহুত বানপানীৰ বেয়া পৰিস্থিতি। ঘৰটোততো ঘৰৰ ভিতৰলৈকে পানী উঠি গৈছিলে। তো তাতে আমি গৈছিলোঁ আজি যাই কেনে আমি দেখা পালোঁ এনেকুৱা পৰিস্থিতিবিলাক। তো বন্ধুসকল দেখা পাইছে আপোনালোকে কেনেকুৱা পৰিস্থিতি বাইহাটা চাৰিআলিৰ।